কলিয়া বরতে মলিয়া পথাৰত হলিয়া মতা মোহ পালো বোলো হয় এ কলিয়া বরতে মলিয়া পথাৰত হলিয়া মতা মোহ পালো হয় জাকোয়া সুৱালি আচ্ছা জাকোয়া সুৱালি মানে কি কোৱা অঁ ঠিক কৈছা কি কি জাকৈ মাৰে মাছ মাৰে জাকৈয়া ছোৱালী মাছ মাৰিব গৈছে মাছ মাৰিতো কেতিয়াও পোৱা নাই গুৱাহাটীত থাকি কেনেকৈ পাম আমি হয়নে মই কিন্তু একদম সৰু থাকোঁতে যেতিয়া দেউতাৰ লগত গাঁৱত গৈছিলোঁ তেতিয়াই যে কঠীয়া ৰুৱে পথাৰত ভৰিখন দি বোকাত ভৰিখন দি পাইছোঁ গৈছানে যাবা গোটেই জীৱনটো পঢ়া শুনাৰ পৰা বাহিৰেও তাতো এটা জীৱন আছে খেতিত নামি চাবা কেতিয়াবা গোবৰ যেনেকৈ ভোজপুৰী গীতৰ কথা কৈ আছে সেইফালে গোবৰেৰে কি কৰে গোবৰখিনি নেপেলায় তাক গৈঠা বনায় গৈঠা মানে শুকাই দিয়ে আৰু সেইটোৰে তাত খানাও বনে ভাতো ৰান্ধে ঠিক আছে তো বেলেগ বেলেগ ষ্টেটত বেলেগ বেলেগ ৰাজ্যত বিভিন্ন কথা লুকাই আছে সেইকাৰণে গোটেই বিশ্ব ভ্ৰমণ কৰিবলৈ ওলাই যাব লাগে আমাৰ গুৰু শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱো ওলাই গৈছিলে বাহিৰত সংস্কৃতি দেখিছিলে ব্ৰজ ভাষা দেখিছিলে বিহাৰত মেথিলী ভাষা শুনিছিলে আৰু তাৰ পৰা আহি ইয়াতে মিথিলা মেথিলী ভাষাৰ পৰা প্ৰেৰিত হৈ ব্ৰজাৱলী ভাষাৰ উৎপত্তি কৰিছিলে ঠিক আছে আমি ক'ত আছিলোঁ জাকৈয়া ছোৱালী জাকৈয়া ছোৱালী যাই উকি মাৰি তুমি বুলি ওলটো চালোহে সম্বন্ধটো এনেকুৱা সম্বন্ধ নবৌ আৰু দেৱৰৰ যোনটো সম্বন্ধ দেৱৰ আৰু নবৌৰ মাজত বিভিন্ন ধৰণৰ কথা বতৰা হয় দেৱৰে কোন ছোৱালীক ভাল পাইছে দাদাৰক ক'ব লাগে তো বৌয়েকৰ থ্ৰুৰে যায় কি কেনেকৈ বিয়া পাতি আনিব মনৰ কথা ক'ব অলপ চুপতিও চলে ৰাতি ৰাতি কৰি কাটো সৰু সূতা ধনলৈ বিহু আনিব গাতে গা লগাই নাযাবি সেনাই সম্বন্ধত I'm not